ফ্ৰেঞ্চ চলাচল ঘৰ চাবলৈ গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, এতিয়া যাই আছোঁ আৰু খোজকাঢ়ি চলাচল ঘৰ চাবলৈ। চাই থাকক ভিডিঅ'টো শেষলৈকে, যাই আছোঁ। কোনোবা যদি নিউ ফ্ৰেণ্ডে মোৰ ভিডিঅ'টো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিবলৈ নাপাহৰিব। এতিয়া ভিডিঅ'টো চাই থাকক, আপোনালোকক দেখুৱাই থাকিম, ফুল ভিডিঅ' চাব আপোনালোকে। আৰু যদি ভাল লাগে তেতিয়া লাইক শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ।